ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে মই তোমালোকক দুহেজাৰ পোন্ধৰ চনত মানে আজি তোমালোকক থাৰ্টি চিক্সৰ পৰা আৰম্ভ কৰি বাকীখিনি দিবলৈ চেষ্টা কৰিম বাৰু ষ্টাৰ্টে এই প্ৰথমতে তোমালোকৰ থাৰ্টি চিক্সত কি আছে পেপাৰ কাটিং ন পেপাৰ কাটিং কৰি আমাৰ ইয়াৰ আনচাৰটো কেনেকুৱা হয় তাক আমাক দেখুৱাব লাগে তাৰপৰা মই তোমালোকক ডাঙৰকৈ দেখুৱাব বিচাৰিছোঁ যাতে তোমালোকৰ সুবিধা হয় কি আছে আছে আমাক দেখাত দৰকাৰ নাই কিন্তু আমি পেপাৰখিনি কাটিং কৰিম ফাৰ্ষ্ট আমি লৈছোঁ এটা স্কুৱেৰ তাৰমানে স্কুৱেৰ পেপাৰ আমি এটা ল'লোঁ লোৱাৰ পিছত আমাক এনেকুৱা ফ'ল্ডিং কৰি দিয়া হ'ল হয়নে তাৰ নামৰ তলৰখিনি গুচি গ'লগৈ ফাইন সেনেকৈ আমি ফ'ল্ডিং কৰিলোঁ ফ'ল্ডিং কৰাৰ পিছত আকৌ আন এটা ফ'ল্ডিং আন আন এটা ভাচ সেনেকৈ দিলোঁ দিয়াৰ পিছত আমাৰ এটা সৰু স্কুৱাৰ হৈ গ'ল এনেকুৱা এতিয়া সৰু স্কুৱাৰ হোৱাৰ পিছত কৰা হ'ল কি তিনিটা ফুটা কৰা হ'ল এটা ডাঙৰ ফুটা আৰু দুটা সৰু সৰু ফুটা একদম মাজত ইয়াত এটা ফুটা আৰু ইয়াত ইয়াত এনেকৈ তিনিটা ফুটা কৰা হ'ল আমাৰ একদম চলিত ফুটা এতিয়া যেতিয়া আমি ফাৰ্ষ্ট এনেকৈ ফাৰ্ষ্ট ফল্ডিং আমি খুলিম সেইটো আহিব এইটো অহাৰ লগে লগে ইয়াত এটা ফুটা আৰু ইয়াত দুটা ফুটা হ'ব উল্টা হয়নে আৰু তাৰপিছত গোটেইখিনি যেতিয়া আমি ফল্ডিং কৰিম ছেইম ষ্টাইলটো আমাৰ পাই যাম ছেইম পেটাৰ্ণ এই এনেকুৱা হ'ব তাৰপিছত ইফালে দুটা আৰু বাঁহীফালে এটা গতিকে এনেকুৱা পেটাৰ্ণ ক'ত আছে আমি চাম এতিয়া অৱশ্যে তেনেহ'লে ইয়াত তোমালোকৰ ৰ'বাচোন এই ডাঙৰ যিটো আমাৰ ছবিত দেখা গৈছে ডাঙৰ ডাঙৰ ফুটা এইটো ফুটা নহয় এইটো কিবা বেলেগ কিবা এটা আছিল তেনেহ'লে ইয়াত ফুটা হ'ল মাথো দুটা কেইটা ফুটা দুটা তিনিটা নহয় আচ্ছা ৰ'বা তিনিটা ফুটা যদি নহয় তেনেহ'লে আমাৰ কি হ'ব জানা আমি এইটো কাটি দিব লাগিব এইটো নহয় এইটো নহয় এইটো নহয় এইটো নহয় এতিয়া কিবা এটা দাগ পৰিছিল তেনেহ'লে আমি এনেকুৱা পালোঁ ফুৱাইন আচ্ছা এনেকুৱা যদি পালোঁ এইটো কাৰ লগত মিলিছে আমি মই দেখাই দিছোঁ ৰ'বা এইটো মিলিছে তোমালোকৰ ফেনটা ষ্টিক ইয়াত কেইটা আছে আঠটা ইয়াতো আছে তোমালোকৰ আঠটা তাৰমানে অপশ্যন নম্বৰ ফ'ৰটো তোমালোকৰ ৰাইট হ'ব গ'ল এতিয়া নেক্সট আৰু এইটো ছেইম তোমালোকৰ এই পেপাৰ কাটিং কিন্তু ফ'ল্ডিংবিলাক বেলেগ ফালে কৰা হৈছে মই তোমালোকক কৰাই দেখাই দিছোঁ ৰ'বা ফাইন এইবিলাক মচি দিছোঁ ৰ'বা নতুন এটা পেষ্ট লৈছোঁ তাৰমানে নতুন এটা পেষ্ট লোৱাৰ পিছত আমি ফল্ডিং কৰিলোঁ আচ্ছা এনেকৈ ফাৰ্ষ্ট আমাৰ এই ফল্ডিংটো হৈ গ'ল মানে তলফালে এইবাৰ আহি গ'ল এনেকুৱা ফ'ল্ডিং হ'ল হোৱাৰ পিছত আকৌ কি কৰিলে আৰু ইফালে ফ'ল্ডিং কৰিলে ইফালে ফ'ল্ডিং কৰা হ'ল তাৰমানে সেইখিনি নোহোৱা হৈ গ'ল এইবিলাক কাম কিন্তু তোমালোকে হাতে কামে কৰিবা তাতে আমি কৰিলে তোমালোকক অগাত এক্সপেৰিয়েঞ্চ হ'ব অগাত এক্সপিৰিয়েঞ্চ হোৱাৰ লগে লগে তোমালোকৰ একদম বিন্দাছ আৰু কোনেও তোমালোকক তোমালোকৰ পাত্তা নাপাব তাৰপিছত হ'ল কি আমাৰ ইয়াত কটা কাটি কৰি দিয়া হৈছে ৰ'বা মই তোমালোকক দেখাই দিছোঁ ফাৰ্ষ্ট এনেকৈ কাটি আনি এনেকৈ দিছে আই চি গতিকে তাৰমানে এইখিনি কটা গ'ল কাট খালে এতিয়া আমি আনফল্ডিং কৰিম মানে ভাষ্টটো খুলিম খোলাৰ পিছত আমাৰ কেনেকুৱা দেখা যাব ফার্ষ্টটো খোলাৰ পিছত তোমালোকে নিশ্চয় গম পাইছা ফাৰ্ষ্ট ভাষ্টটো যেতিয়া তোমালোকে খুলিবা এইটো চিধাই এই এনেকৈ এনেকুৱা এনেকুৱা হৈ গ'ল হয়নে এতিয়া ছেকেণ্ড ভাঞ্চটো যেতিয়া তোমালোকে খুলিবা এনেকুৱা হ'ব গতিকে নিশ্চয় গৈ এই ৰ'বা নিশ্চয়কৈ এনেকুৱা এনেকুৱা আৰু মাথাত এনেকা হ'ব এই গোটেই চিত্ৰটো আমাৰ সম্পূৰ্ণ হৈ গ'ল তাৰপিছত এতিয়া চাবা এইখিনি মচি দিছোঁ এইখিনি মচি দিছোঁ এইখিনি মচি দিছোঁ এনেকুৱা ছবি বা এনে ইয়াৰ লগত ৰিজেম বেলেঞ্চ থকা কোনটো হ'ব আমাৰ অঁ ইয়াত কত নাই তাৰমানে হ'ল কি আমাৰ আল্টিমেটলি ইয়াত তোমালোকৰ কাটা কাটিত অলপ খেলি মেলি নিশ্চয় আছে অঁ এইটো গ'ল আছিল ন ফেণ্টাষ্টিক হৈ গৈছে এইটো তোমালোকৰ গ'ল হ'ব গ'ল তাৰমানে গ'ল আচ্ছা মই তোমালোকক হেৰি কৰি দিছিলোঁ এইটো গ'ল হ'ব চাৰ্প কাটিং নহয় গ'ল কাটিং এইটো গ'ল কাটিং আছে গতিকে আমাৰ কেনেকুৱা হৈ গ'ল নিশ্চয় আমাৰ ছবি হ'ল অপশ্যন হ'ল দুই নম্বৰ অপশ্যন তাৰপিছত এইবাৰ আছে তোমালোকৰ কি চাৰ্কোল লৈছে চাৰ্কলটোক ৰবা চাৰ্কেল লৈ তোমালোকক মই কাটি দেখাই দিছোঁ এইবিলাক প্ৰেক্টিকেলি কৰিলেহে তোমালোকৰ মাথাত সোমাই যাব তাৰপিছত এক্সাম হলত তোমালোকক প্ৰেক্টিকেলি কৰাত দৰকাৰ নহ'ব যেতিয়া এক্সপেৰিয়েঞ্চ হৈ যায় হৈ যোৱাৰ পিছত বিন্দাজ থকা যায় এনেকৈ এটা তোমালোকে বৃত্ত ল'লা বৃত্ত লোৱাৰ পিছত কি কৰিছে ফাৰ্ষ্ট তলৰ পৰা ওপৰফালে এটা ভাষ্ট কৰি দিছে তেনে অৰ্ধবৃত্ত হৈ গৈছে এনেকৈ ভঁচে তেওঁ পিছে অধ্যবিত হৈ গ'ল অধ্যবিত্ত হোৱাৰ পিছত তাৰপিছত আৰু তাক চাৰিভাগৰ একভাগত বৃত্তুটক কাটি দিয়া হৈছে মানে এনেকুৱা হৈ গ'ল তোমালোকক এইটো লক্ষ্য কৰি চাই ফাইন এইবাৰ কৰা হ'ল কি তোমালোকক মাছ দি এটা কাট মাৰি আকৌ এটা ফুটা দিয়া হৈছে তেনেহ'লে আৰু বাকীখিনি কৰিব নালাগে মাছ দি কাঠ মাৰি যদি ফুটা কৰি দিয়া হৈছে তেনেহ'লে তোমালোকৰ এইটোৱে হ'ব তোমালোকৰ ৰাইট অপশ্যন ফাইন আছে যদি আমি ফাৰ্ষ্ট ফলডিং কৰোঁ ইয়াৰ এইটোৱে হ'ব তোমালোকৰ ৰাইট অপশ্যন তাৰমানে কি ক'বা মই বুজাই দিছোঁ কাঠটো কেনেকৈ মাৰিছে কাঠটো মৰাৰ ষ্টাইলটো চাইছো ৰ'বা কাঠটো মাৰা এনেকৈ মাৰা হৈছে এনেকৈ মাৰি যিহেতু এইটো হৰাইজেণ্টেল কৰা হৈছে গতিকে এইটো খোলাৰ লগে লগে এইটো যেতিয়া তোমালোকে ফাৰ্ষ্ট খুলিবা তেতিয়া এনেকুৱা হ'ব আৰু ইয়াত ফুটা এটা আছে নহয় গতিকে এনেকুৱা হৈ আহি এনেকুৱা হৈ ইয়াত এটা ফুটা হ'ব আৰু বাকীখিনি কৰিব নালাগে তাৰমানে বুজি বুজা বুজা গ'ল যে আমাৰ এইটোৱেই হ'ব অপশ্যন নাম্বাৰ থ্ৰী আচ্ছা এইটো গ'ল নেক্সট তোমালোকৰ থাৰ্টি নাইনটো আছে এইবাৰ তোমালোকৰ স্কুৱেৰ আছে কিন্তু তোমালোকৰ ৰম্বাচাক এনেকুৱা স্কুৱাৰ ৰম্বাচাকৃতিত কৰা হৈছে কি তোমালোকৰ ডাইগনেলি ভাচ কৰা হৈছে মানে এনেকৈ ভাচ কৰা হৈছে তলৰ পৰা তলৰ পৰা ডাইগনেল ভাঁজ কৰি তাৰপিছত আকৌ এবাৰ ভাজ কোনফালে দিয়া হৈছে ইফালে ভাজ দিয়া হৈছে ইফালে ফাইন তাৰপিছত তোমালোকৰ এইখিনি মচি দিছোঁ ৰ'বা এতিয়া তোমালোকৰ কি কৰিবা দিছে অঁ জাষ্ট এটা ফুটা লগাই দিছে মানে গছৰ ছবিৰ দৰে এটা ফুটা হয় ৰ'ব মই তোমালোকক এনেকেই দিছোঁ এতিয়া যেতিয়া তোমালোকে ফাৰ্ষ্ট খুলিবা নিশ্চয় তোমালোকৰ এনেকুৱা হ'ব এনেকুৱা দি এনেকুৱা তাৰমানে বুজা গ'ল প্ৰথম যিটো ষ্টাইল সেই ষ্টাইলটো কাৰ লগত মিলিছে এইটো মিলিছে তোমালোকৰ তিনি নম্বৰৰ লগত গতিকে আমাৰ এইটোৱে হ'ব তোমাৰ ৰাইট অপশ্যন তাৰপিছত এইবাৰ চাবা এনেকুৱা ভাচ কৰাৰ পিছত এই এনেকুৱা ভাচ মাজতে ফুটা গতিকে ইয়াত আৰু কোনো টেনশ্যন নাই ইয়াত টেনশ্যনৰ পৰিৱৰ্তে তোমালোকে এইটোৱে হ'ব তোমালোকৰ আনচাৰ এই পূৰা মজা যদি তোমালোকে বুজি পোৱা তেনেহ'লে পূৰা মজা হ'ব আচ্ছা এইবাৰ কথা হ'ল কি এই কেইটা ফিগাৰ যে আছে এই কেইটা ফিগাৰ লগ লগাই আমাক সম্পূৰ্ণ ফিগাৰ এটা বনাব লাগে সম্পূৰ্ণ এটা ফিগাৰ বনাব হ'লে তোমালোকে নিশ্চয় চাইছা এইটোৱে হ'ব তোমালোকৰ ৰাইট অপশ্যন কাৰণ ইয়াত এটা দুটা তিনিটা চাৰিটা এই চাৰিটা ত্ৰিভুজ আমি কেনেকৈ লগাব পাৰিম ইয়াত আঁকি দিছোঁ ৰ'বা এনেকুৱা এই এটা ত্ৰিভুজ গ'ল দুটা ত্ৰিভুজ গ'ল তাৰপাছতে এই তিনিটা ত্ৰি তিনিটা ত্ৰিভুজ চাৰিটা ত্ৰিভুজ গতিকে এইটো তোমালোকৰ ৰাইট অপশ্যন নেক্সট কুৱেশ্যনটোত কি আছিলে তোমালোকৰ আচ্ছা এই ভগ্নাং ভগ্না অংশবিলাক তোমালোকক জোৰ দিব লাগে আচ্ছা এইটো কেনেকৈ হ'ব এইটো অলপ ডিফিকাল্ট ডিফিকাল্ট লাগি আছে নহয় কিন্তু ডিফিকাল্ট নহ'ব আচ্ছা তোমালোকে এইটো ইয়াত টিকট লগাই দিলা আচ্ছা এইটো এইটো গ'ল এইটো এইটোৱেই হ'ব তোমালোকৰ ৰাইট অপশ্যন কাৰণ চাবা ইয়াত ফুটা আছে ইয়াত ফুটা আছে ইয়াতো ফুটা ইয়াতো ফুটা নাই ইয়াত এটা ত্ৰিভুজ ইয়াত এটা ত্ৰিভুজ দুটা ত্ৰিভুজ তোমালোকৰ ৰাহি আছে গতিকে অপশ্যন নম্বৰ ওৱান নেক্সট তোমালোকৰ এইটো এইটো এটা তোমালোকৰ কনচাৰ্ণ হ'ব এইটো তোমালোকৰ কেনেকা হ'ব ৰবা মই ইয়াত আঁকে দিছো তোমালোকৰ এই জেগাটো তোমালোকৰ ইয়াত লগাই দিলা গতিকে ইফালে তোমালোকৰ বৃত্ত সম্পূৰ্ণ তাৰপিছত তোমালোকৰ এইটো উল্টাই উল্টাই ইয়াত লগাই দিলা কিন্তু উল্টা ফালে গ'ল কিন্তু দেই তাৰপিছত এনেকুৱা তাৰমানে আমাৰ এনেকুৱা ছবি এনেকুৱা হয় এনেকুৱা হয় এনেকুৱা হ'ব আচ্ছা এনেকুৱা ছবি ক'ত আছে আমাৰ এনেকুৱা ছবি তোমালোকৰ চাইচা মাছৰ তিনি নম্বৰত আছে এইটোত কিন্তু ভুল নকৰিবা দেই কাৰণ এটা অংশ ইফালে বেছি আছে এই অংশটো এই অংশটো ইয়াৰ লগত মিলিছে হয় নাই মানে তোমালোকৰ তিনি নম্বৰ এইটোৰ লগত মিলিছে ছবিটো বনোৱাৰ পিছত আকৌ উল্টাই দিয়া হৈছে গতিকে তেনেকৈ তোমালোকে ধ্যান দি কৰিবা আচ্ছা এইটোত তোমালোকে কি কৰিবা ৰ'বা এইটো মই তোমালোকক বুজাই দিছোঁ জেগাটো আমাৰ শ্বৰ্ট হৈছে ফাৰ্ষ্ট স্কুৱাৰ লৈ এনেকৈ দি এনেকুৱা পাৰফেক্ট স্কুৱাৰ এটা লৈ লোৱা হৈছে লৈ লোৱাৰ পিছত তাৰপিছত এনেকৈ লোৱা হৈছে দুটা অংশ গুচি গ'ল গুচি যোৱাৰ পিছত আৰু কি কি অংশ বাকী থাকিল এটা ট্ৰাইগন থাকিল আৰু সেই থাকিল তাৰ তোমালোকৰ এই ৰ'বা এনেকুৱা দি এনেকৈ দি এনেকুৱা ইয়াত এটা ত্ৰিভুজ ইয়াত এটা ত্ৰিভুজ আহিছে নহয় গতিকে এনেকুৱা মডেল ক'ত আছে নিশ্চয় এনেকুৱা মডেল তিনি নম্বৰত আছে সেইটো তোমালোকৰ ৰাইট অপশ্যন নেক্সট তোমালোকৰ এইটো আছে অঁ চোৱা যাওকচোন এইটো হয় নেকি আমাৰ এক নম্বৰ অপশ্যনটো হ'ব নোৱাৰে কাৰণ এই এনেকা চিকনা ষ্টাইল ইয়াত ক'তো নাই তাৰপিছত তোমালোকৰ তিনি নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন কিয়নো চাইছা তোমালোকে এই স্কুৱাৰ গ'ল এই স্কুৱাৰ তোমালোকৰ গুচি গ'ল যোৱাৰ পিছত এই ইয়াত এই ফিগাৰটো ৰ'বা এই ফিগাৰটো এই ফিগাৰটো গুচি গ'ল তাৰপিছত এইটো ফিগাৰ এইটো ফিগাৰ ল'লে এইটো ফিগাৰ এইটো ফিগাৰ হ'ল তাৰমানে অপশ্যন নম্বৰ থ্ৰী তোমালোকৰ ৰাইট অপশ্যন খুব তোমালোকে মাইনুটলি চিন্তা কৰিবা তাৰপিছত এইবিলাক একেবাৰে সহজ হৈ যাব আচ্ছা এইবাৰ হিডেন ফিগাৰ হয়নে তাৰমানে এই ফিগাৰটো ইয়াত ক'ত আছে ইয়াত তোমালোকে অনায়াসে চাব পাৰা এইটো ফিগাৰ ইয়াত আছে এনেকৈ গ'ল তাৰপিছত এনেকৈ বঢ়িয়া তাৰমানে এক নম্বৰ অপশ্যন তাৰপিছত এই ক্ৰছ আৰু হেৰিটো আচ্ছা ইয়াত তোমালোকে লক্ষ্য কৰিব পাৰিছানে বাৰু নাই এইটো নহয় চাৰি নম্বৰ অপশ্যনটো দেখা যাওক চাৰি নম্বৰটো নহয় ক্ৰছ হ'ব লগতে কমপ্লিকেটেড হৈ গৈছে এইটো ক্ৰছ হ'ব হে এইটো তোমালোকৰ মই খেলি মেলি পাই আছোঁ ৰ'বচোন তথাপি ইয়াত এটাহে আছে আনটো নাই ইয়াতো এটা আছে নাই আচ্ছা ইয়াত এইটো হ'লে এইটো নাই ডেম ক ইয়াত কুৱেশ্যনে ভুল কৰি থৈ দিছে দেই তোমালোকৰ কুৱেশ্যনটো ভুল আছে চিয়'ৰ এণ্ড চাৰ্টেইন কেতিয়াবা তেনেকুৱা থাকেই কুৱেশ্যন ভুল থাকে ইয়াত কিন্তু কোনো পদ্ধ কোনোটো মিলা নাই ক্ৰছ দিয়াৰ পিছত আচ্ছা ক্ৰছ ক'ত পাইছা অঁ ৰ'বাচোন ৰ'বা আছে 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 চৰি এই তেনেকুৱা লাগিব তোমালোকৰ এই যে এইটো গ'ল ৰ'বা চৰি ফাৰ্ষ্ট এইটো ল'লা এইটো ল'লা তাৰপিছত এইটো গতিকে অপশ্যন নাম্বাৰ থ্ৰীত আছে বাৰ চাইছা গোটেই ফিগাৰটো নহয় এটা অংশহে হ'ব পাৰে অংশও হ'ব পাৰে গতিকে তোমালোকৰ এইখিনিলৈকে তোমালোকৰ থাকিল ৰ'বা মই তোমালোকৰ এই ফিগাৰটোক আকৌ ভালকৈ বুজাই দিছোঁ ফাইন কেনেকৈ বুজাই দিম ৰ'বা এইটো তোমালোকে এইটো সম্পূৰ্ণ কৰিলা এইটো সম্পূৰ্ণ কৰিলা এইটো সম্পূৰ্ণ কৰিলা এইবাৰ তোমালোকে আগবাঢ়ি আহিলা এইটো তাৰপিছত এইটো আগবাঢ়ি আহি এনেকৈ দিলা এনেকৈ দিলা নাই নাই তাৰপিছত তোমালোকে নিশ্চয় ৰবা এনেকুৱা দি এনেকুৱা সম্পূৰ্ণ কৰিলা এইটো কৰিলা ইয়াত এইটো হ'ল ইয়াত এইটো হ'ল এইটো কথা কৈছোঁ তাৰমানে আৰু ইয়াত এইটো হ'ল বাছ তাৰমানে তিনি নম্বৰ অপশ্যনটো আমাৰ একদম কাৰেক্ট অপশ্যন গতিকে তোমালোকে কমেণ্ট চমেণ্ট কৰিবা আৰু ক'ত ভাল বিয়া তোমালোকৰ লাগিছে নালাগিছে সেইবিলাক মোক জনাবলৈ চেষ্টা কৰিবা যাতে মই তোমালোকক হেল্প কৰিব পাৰোঁ চোৱাৰ কাৰণে ধন্যবাদ লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা লগতে প্লিজ ছাবস্ক্ৰাইব কৰিবা ছোৱাৰ কাৰণে ধন্যবাদ